हेलो फ्रेंड्स, मैं मौसुमी। आज आपनलोगर माजत मैं पुनर आहिछो एटा नतुन भिडिओ लय। आज एटा मैं बेलेक धरणर भिडिओ आपनलोगर कारणे लय आहिछो। आज भिडिओ तो मैं कि देखुवाब बिचारिछो हेतु सागे आपनलोगे थंबनेल तो साय गम पाइछे। सो फ्रेंड्स, इतिया मैं आपनलोगक देखुवाम जे नतुन कापोर एकजोर आमि जेटा किनिलो आनु जिकुनो हबो पारे, हेतु मेखला चादर हबो पारे बा जिकुनो आमार माने सलवार कुर्ता बा लेडिज बा जेंसर बुले कथा नाय। जिकुनो नतुन कापोरे जेतिया धरक आमि कापोर तो केतेबा धुबो लगा तो होय, एनेओ धुबो लगा होय कापोरबु। जेतिया आमि कापोरबु धु तेतिया हे कापोरर माने जितु रंग थाके हेतु माने धुवार पिसत हे रंग तो एरि जाय, अर्थात कपूर तो डिसकालार हबले धरे। सो एने धरणर समस्यार परा हात खारिबोले आमि एटा घरुवा पद्धति आमि अवलम्बन करिव पारो। सो हे पद्धतिके आजि मय आपनालोगर माजत शेयर करिब बिचारिसो। जदि एनेकुआ कारोबार होइसे बा प्राय भाग मानुहरे होय नतुन कपूर एकजोर आनिले एने धरणर समस्या प्राय होय सकलोरे घरत। सो तेतिया होले आपनालोगे एटा काम करिब लागिब, हे पद्धतितो मय आजि आपनालोगर भिडिओर माध्यमेति देखुवाब बिचारिसो। गटिके आपनालोगे भिडिओटो खेखले भालके सके भिडिओटो जदि साय आपनालोगर भाल लागे तेने होले आपनालोगे लाइक एटा खेखत करि दिब, ठीक आछे। सो फ्रेंड्स, इटा देरि नकरि भिडिओटोले आगबाढ़ि जाम। इतना सौ फ्रेंड्स, एखन हैछे मोर नतुन मेखला आरो एटु मय एकेबारे यूज करा ना, एटु जस्ट मय सिलाई थय दिसो। एटा ए कापोर खनते मय आजि आपनलोगक देखुवाम जे कापोर एकजोर आमि केनेकय डिसकालार नहुवाके राखिबो पारो। सो फ्रेंड्स, एटा ए कापोर खन मय लई जाम बाहिर ल टाइम आपनलोगक एटा देखुवाम। एटा सौ फ्रेंड्स, इयाते मय देखुवा धरने आपनलोगे एनगाके पानी लई लबो। कापोर जदि अल बेसी आसे तेने होले आपनलोगे एक बाल्टिंगो लबो पारे। मय इयाते आधा बाल्टिं पानी लैछो जेहेतु मय एखन मेखलाय देखुवाम आपनलोग, गटिके आपनलोग देखुवाबो कारणे मय आधा बाल्टिं पानी लई लैछो। एटिया ইয়াত আৰু এটা বস্তু দিব লাগিব, সেইটো হৈছে নিমখ। নিমখ যেহেতু সকলোৰে ঘৰত থাকে, গতিকে আপোনালোকে সেই খোৱা নিমখটো আপোনালোকে ইয়াতে ব্যৱহাৰ কৰিব লাগিব। আৰু ইয়াতে কিমান পৰিমাণৰ ব্যৱহাৰ কৰিব লাগিব সেইটো মই আপোনালোকক কৈ দিছোঁ। যদি পানী আধা বাল্টিং আছে তেনেহ'লে আপোনালোকে এক চামুচ নিমখ ব্যৱহাৰ কৰিব পাৰে। আৰু পানী যদি আধা বাল্টিঙতকৈ বেছি আছে, যদি এক বাল্টিং আছে তেনেহ'লে আপোনালোকে দুই চামুচ বা তিনি চামুচ নিমখ ব্যৱহাৰ কৰিব পাৰে, ঠিক আছে। সো এটা ফ্ৰেণ্ডছ, এতিয়া ইয়াতে মই এক চামুচ নিমখ লৈ লৈছোঁ। আৰু এতিয়া এই নিমখখিনি মই ইয়াতে দি দিছোঁ, এইটো চাওক। আৰু নিমখখিনি দিয়াৰ পিছত আপোনালোকে অকণমান হাতী দি গুলি দিব, এইটো চাওক, এনেধৰণে গুলি দিব। আৰু গুলি দিয়াৰ পিছত তাৰপিছত যিমানখিনি কাপোৰ আছে আপোনালোকৰ পানী তিয়াব লগা, সেইটো আপোনালোকে পানীত দি দিব। এইটো চাওক ফ্ৰেণ্ডছ, নতুন মেখেলাযোৰ মই লৈ আনিছোঁ। আৰু আনি মই ইয়াতে লগে লগে নিমখ পানীত মই তিয়াই দিছোঁ। আৰু এনেকৈ আপোনালোকে আধা ঘণ্টামান পানী তিয়াই ৰাখিব লাগিব। আৰু পানী তিয়াই ৰখা সময়ত আপোনালোকে লাৰিব নালাগে, এনেকৈ পানী তিয়াই দি আধা ঘণ্টামান এৰি দিব। তাৰপিছত আপোনালোকে এইটো আকৌ নতুন পানীত মানে ধুব লাগিব, সেইটো মই দেখুৱাম আপোনালোকক। এইটো চাওক ফ্ৰেণ্ডছ, আধা ঘণ্টা হৈ গৈছে। এতিয়া মই কাপোৰটো আপোনালোকক পানীৰ পৰা উঠাই দেখুৱাম ৰংটো গৈছেনে নাই। এইটো চাওক, ৰং গৈছে, ভালেখিনি ৰং গৈছে। আৰু এই যিটো ৰংখিনি গৈছে সেইটো একবাৰেই যাব আপোনালোকৰ, যদি আপোনালোকে নিমখ ব্যৱহাৰ কৰে। তাৰপিছত আৰু নাযায়, এইটো এবাৰেই যাব। এতিয়া মই এইটো আকৌ পৰিষ্কাৰ পানীৰে আৰু এবাৰ ধুম। আপোনালোকে যদি স্ক্ৰাফ ব্যৱহাৰ কৰিব বিচাৰিছে কৰিব পাৰে, যদি ইউজ কৰিছে কাপোৰটো আগতে। মই যিহেতু ইউজ কৰা নাই সেইকাৰণে মই ইয়াতে স্ক্ৰাফ ব্যৱহাৰ নকৰোঁ, গতিকে ইয়াত মই কেৱল পৰিষ্কাৰ পানীৰে আকৌ এবাৰ ধুই লৈ আঁতি ল'ম। এইটো চাওক ফ্ৰেণ্ডছ, আকৌ মই নতুন পানী লৈছোঁ অলপ। পানীখিনি লৈ আকৌ মই মেখেলাখন তিয়াই দিছোঁ, গতিকে অকণমান আগৰে যিটো ৰং গৈছিলে তাৰে অকণমান পানীত আকৌ ৰংখিনি দেখা গৈছে। গতিকে এনেধৰণে আপোনালোকে পৰিষ্কাৰ পানী তিয়াই লৈ কাপোৰখিনি ভালকৈ আঁতি লৈছোঁ ফ্ৰেণ্ডছ। কাপোৰযোৰ ধুই লৈ মই আঁতি লৈছোঁ, আৰু আঁতি ইয়াতে কাপোৰযোৰ মেলি দিছোঁ। এইটো মই মানে আবেলিৰ টাইমত ধোৱা গৈছিলে, গতিকে ইয়াতে ইমান এটা ৰদ নাই, মানে ৰদটো পাতল হৈছে। গতিকে আপোনালোকে দিনৰ টাইমতে ভালকৈ ধুই ৰদত মেলি দিব। আৰু এনেধৰণে আপোনালোকে যদি কাপোৰত মানে ধোৱাৰ সময়ত নিমখ যদি ব্যৱহাৰ কৰে নতুন কাপোৰ ধুওঁতে, তেতিয়া আপোনালোকৰ যিটো ডিছকালাৰ হোৱা সমস্যা সেইটো নোহোৱা হ'ব। গতিকে এনেধৰণে আপোনালোকে ধুই চাবচোন, মই আজি আপোনালোকক দেখুৱাই দিলোঁ ভিডিঅ'টোত। চ' আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে মোক ক'ব, নিশ্চয় আপোনালোকৰ ভাল লাগিছে। গতিকে যদি ভাল লাগিছে লাইক এটা কৰি দিব, আৰু যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব। আৰু চেনেল ছাবস্ক্ৰাইব কৰোঁতে কাষৰ যিটো এটা বেল আইকন থাকে সেইটো আপোনালোকে প্ৰেছ কৰি দিব। আজিৰ ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনিয়ে আছিলে। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিলোঁ, ধন্যবাদ।